বহুত দিনৰ বিৰতিৰ অন্তত মই আজি আপোনাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ তিনিটা শ্বৰ্টকাট আনিছোঁ তো মোৰ কিবা পাৰ্চনেল প্ৰব্লেমৰ কাৰণে পাছত কিছুমান কামৰ কাৰণে মই আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ তো আজি মাইক্ৰ'ছফ্ট এক্সেলৰ তিনিটা ধুনীয়া শ্বৰ্টকাট আনিছে সেই শ্বৰ্টকাটকেইটা আপোনালোকে চালে গম পাব তো মই আগত এখন শ্বীট ওলাই দিছোঁ মই মাৰ্কশ্বীট এখন আগত ওলাই দিছোঁ মাৰ্কশ্বীটখন মই ওলাই পেলাই মাৰ্কশ্বীটখনৰ ওপৰত মই আপোনাক বস্তুখিনি আজি কৰি পিনে দেখাম কি হয় যে প্ৰথমটো হৈছে আপোনাৰ চিলেক্ট মানে আপোনাক চিলেক্ট কৰি কপি পেষ্ট কেনেকৈ কৰিব তো কপি পেষ্ট যদি আমি নৰ্মেলি কৰিবলৈ কণ্ট্ৰল চি কৰোঁ কণ্ট্ৰল ভি কৰোঁ কপি পেষ্ট হৈ যায় বা কীবৰ্ডত আমি আপুনি ডাইৰেক্ট মাউচত যদি ৰাইট ক্লিক কৰি কপি কৰি ৰাইট ক্লিক কৰি পেষ্ট কৰিব পাৰে কিন্তু আমি যদি অকণমান বেলেগকৈ কৰিব খুজোঁ কেনেকৈ কীবৰ্ডত আপুনি কণ্ট্ৰলটো প্ৰেছ কৰি ধৰিব কণ্ট্ৰল প্ৰেছ কৰি মাউচটো আপুনি লাইনত ক্লিক কৰিব লাইনত ক্লিক কৰি আপোনাৰ ড্ৰেগ কৰি দিলে অট'মেটিকেলি গোটেই শ্বীটখন কি হ'ব কপি হৈ যাব আপোনালোকে দেখিছে ইয়াতে মই কণ্ট্ৰল ক্লিক কৰিছোঁ মাউচ কীবৰ্ডত তাৰপিছত আপুনি ইয়াতে এখন ড্ৰেগ কৰি দিব মাউচটো আনিলে অট'মেটিকেলি কপি হৈ যাব এইটো হৈছে 1 নম্বৰ 2 নম্বৰটো এতিয়া হৈছে আমাৰ ধৰি লওক মই এইকেইটা বস্তু তিনিটা বস্তু মই ইয়াতে চিলেক্ট কৰিছোঁ এই শ্বীটখনৰ পৰা মই তিনিটা বস্তু চিলেক্ট কৰিছোঁ যে তিনিটা ছাবজেক্ট এছামিছ ইংলিছ দেন ছায়েন্স মই তিনিটা বা দুটা মই এছামিছ আৰু ইংলিছ চিলেক্ট কৰিছোঁ মাউচটো কণ্ট্ৰল ক্লিক কৰিছোঁ কণ্ট্ৰল ধৰি মই ইয়াতে ক্লিক কৰি ড্ৰেগ কৰিছোঁ এইটো মই কপি কৰিছোঁ কপি কৰিলোঁ এইটো চাব ইয়াতে মই কি কৰিব খুজিছোঁ যে মই ওপৰৰ কেইটামান নাম্বাৰ ইংলিছৰ আৰু আছামিছৰ তলৰ কেইটামান নাম্বাৰ মই এক লগ কৰিব খুজিছোঁ যে কেনেকৈ কৰিম তো ইয়াতে আপুনি দেখিছে যে ক্লিপবোৰ্ড এই ক্লিপবোৰ্ডত আপুনি কৰ্নাৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ স্ক্ৰীণত ক্লিপবোৰ্ডখন অ'পেন হৈ যাব এতিয়া ক্লিপবোৰ্ডখন অ'পেন হৈ গৈছে এতিয়া ইয়াত বেলেগ আপুনি কৰিব নালাগে আপুনি এটা বস্তু চিম্পলি কৰিব আপোনাক যিকেইটা নাম্বাৰ লাগে নাম্বাৰকেইটা আপুনি চিলেক্ট কৰিব নাম্বাৰকেইটা চিলেক্ট কৰি পিনে আপুনি কপি কৰি দিব কপি কৰি দিয়াৰ লগে লগে আপোনাৰ ক্লিপবোৰ্ডত সেই নাম্বাৰকেইটা আহি যাব অট'মেটিকেলি তো ইয়াতে চাব মই ধৰক ওপৰৰ এইকেইটা নাম্বাৰ মই চিলেক্ট কৰিছোঁ মই কপি কৰি দিম কণ্ট্ৰল চি কপি কৰি দিব বা মাউচত ৰাইট ক্লিক কৰি কপি কৰি দিব কপি কৰি দিলে ইয়াতে ক্লিপবোৰ্ডত আপোনাৰ নাম্বাৰকেইটা অট'মেটিক আহি যাব তেতিয়া মই ইয়াতো চেম কৰিছোঁ কপি দেন কৰিছোঁ ইয়াতে নাম্বাৰখিনি আহিছে এতিয়া এই নাম্বাৰকেইটা মই ইয়াতে আনিব লাগে এতিয়া মই কি কৰিম পেষ্ট অল কৰি দিম আহিছে পেষ্ট অল এতিয়া যদি এইকেইটাই মই ধৰি লওক এতিয়া মানে চাম কৰিবলৈ মানে প্লাছ কৰিবলৈ যে কেনেকৈ প্লাছ কৰিব ইয়াতে ইকুৱেল চাম ব্ৰেকেট ষ্টাৰ্ট কৰিব ওপৰৰ পৰা তললৈকে আপুনি এইখিনি চিলেক্ট কৰি ল'ব ভেলুখিনি চিলেক্ট কৰি ল'ব ব্ৰেকেট ক্ল'জ কৰিব এণ্টাৰ প্ৰেছ কৰিলে আপোনাৰ কেলকুলেশ্যনটো হৈ যাব এডিশ্যন হৈ গ'ল এইখিনি যে মই ইংলিছৰ ওপৰৰ কেইটামান নাম্বাৰ আৰু এছামিছৰ ওপৰৰ তলৰ কেইটামান নাম্বাৰ যদি মই একেলগে আপুনি এনেকৈ কপি পেষ্ট কৰিব পাৰিব যদি বেলেগ বেলেগ নাম্বাৰ কেইটা আপুনি কপি পেষ্ট কৰিব লাগে বা ইকুৱেলি আপুনি এডিশ্যন কৰিব কেনেকৈ কৰিব সেইকেইটা চেম কৰিব কপি কৰি লৈ পেলাই ইয়াতে ক্লিক কৰিব পেষ্ট অল কৰি দিব তাৰপিছত ইয়াতে অটো চাম কৰি দিব পাৰে ইয়াতে ক্লিক কৰি আপুনি অটো চাম কৰি দিব এণ্টাৰ প্ৰেছ কৰিলে আপোনাৰ সেইখিনি আহি যাব এইটো তো নাম্বাৰ 2 এইটো হৈছে ট্ৰিপছ নাম্বাৰ 2 এক নম্বৰটো গম পাইছে এইটো কপি কেনেকৈ কৰিব পাৰে আমি গোটেইখিনি মাউচৰ থ্ৰু মাউচ তাৰপিছত আপুনি এইটো গম পালে কেনেকৈ আমি বেলেগ বেলেগ নাম্বাৰ আনি পেলাই প্লাছ কৰিব পাৰোঁ 3 নম্বৰটো হৈছে ধৰি লওক মই ইয়াতে চবকেইটাতে ফৰ্মুলা লাগি আছে মোৰ হা এই ফৰ্মুলাকেইটা যদি মোক ধৰি লওক কিছুমানতো আপোনাৰ কেতিয়াবা ধৰি লওক ফৰ্মুলা আপোনাৰ ধৰি লওক লাগিছে নে লগা নাই তো পাহৰি গৈছে ডাঙৰ এখন শ্বীট বনাইছে এক্সেলৰ 1000 কলম 1000 ডাটা আপুনি এখন কলম শ্বীট বনাইছে তাত ধৰক কিছুমান ফৰ্মুলা লাগে কিছুমান ফৰ্মুলা নাই লগা তো সেই যিখিনি আপোনাৰ ফৰ্মুলা লগা সেইখিনি ছেপাৰেটলি আপুনি চাব লাগে বা ফৰ্মুলা কিমানত লাগিছে বা ফৰ্মুলা আপোনাৰ কিমানত ৰৈ গৈছে তো সেই বস্তু ছেপাৰেটলি চাব লাগিলে আমি কেনেকৈ চাম সেই বস্তুটো মই আজি আপোনালোকক দেখাব খুজিছোঁ তো ইয়াতে মই কেইটামানত আপোনাৰ ফৰ্মুলা এটা মই নোহোৱা কৰি দিব নৰ্মেল নাম্বাৰ এণ্টাৰ কৰি দিছোঁ মই গোটেই শ্বীটখন চিলেক্ট কৰি লৈছোঁ আপুনি গোটেই শ্বীটখন চিলেক্ট কৰিব চিলেক্ট কৰি আপুনি কীবৰ্ডৰ F5 বটনটো প্ৰেছ কৰিব F5 বটনটো প্ৰেছ কৰিলে প্ৰেছ কৰাৰ পিছত আপোনাৰ এখন শ্বীট আহিব F5টো প্ৰেছ কৰাৰ পিছত আপোনাৰ গো টু আপোনাৰ এখন শ্বীট আহিব এই শ্বীটখন আপুনি স্পেচিয়েল বুলি এটা তলত অপশ্যন থাকিব এই স্পেচিয়েলত ক্লিক কৰিব ক্লিক কৰি স্পেচিয়েলত ইয়াতে এটা ফৰ্মুলা বুলি আছে ইয়াতে ক্লিক কৰিব তাৰপিছত আপোনাৰ মই আকৌ এবাৰ আপোনালোকক দেখাইছোঁ F5 প্ৰেছ কৰিব গো টু বুলি আহিব স্পেচিয়েলত যাব স্পেচিয়েলত আপুনি ফৰ্মুলা ক্লিক কৰিব আপোনাৰ লজিকেল আৰু এৰ'জটো উঠাই দিব অ'কে কৰিব এতিয়া চাব ইয়াতে যিখিনি আপোনাৰ ফৰ্মুলা লাগি আছে সেইখিনি আপোনাৰ চিলেক্ট হৈ গৈছে আৰু যিখিনি আপোনাৰ ফৰ্মুলা লাগে নাই সেইখিনি আপোনাৰ কি হৈছে হোৱাইট কালাৰত আছে ফৰ্মুলা লাগে নাই যদি মই মাৰ্কিং কৰি চাবলৈ আপোনাক দেখাব খুজিছোঁ বুজি পোৱাৰ কাৰণে তো মই এইটো শ্বেডিং কালাৰ লগাই দিছোঁ কালাৰ লগাই দিছোঁ চাওক এতিয়া যিখিনিত মই কালাৰ লাগিছে সেইখিনি গোটেইখিনিতে আপোনাৰ ফৰ্মুলা লাগি আছে আৰু যিখিনিত আপোনাৰ কালাৰ নাই সেইকেইটাত কি হৈছে ফৰ্মুলা আপোনাৰ লাগে নাই মানে নৰ্মেল নাম্বাৰ তাত এণ্টাৰ হৈ আছে মানে আপুনি যদি এখন শ্বীটত ফৰ্মুলা লাগে বা আপুনি কাৰোবাক কিবা এটা শিকাইছে কোনোবা ষ্টুডেণ্টক আপুনি কিবা শিকাই আছে তো সেই বস্তুখিনি যদি আপোনাৰ ষ্টুডেণ্টজনে ফৰ্মুলা লগাইছে লগা নাই যদি আপুনি 1000 ডাটা শ্বীট এখন যদি আপুনি এনেতো বেছি মাউচেৰে ক্লিক কৰি চোৱাটো পচিবল নহয় তো আপুনি এনেকৈ শ্বৰ্টকাটৰ সহায়ত এনেকৈ চিলেক্ট কৰি আপুনি সেই শ্বীটখনত কোনকেইটা ফৰ্মুলা লাগিছে কোনকেইটা ফৰ্মুলা নাই লাগে সেই বস্তুটো আপুনি এনেকৈ
চাব পাৰে তো আজি টপিকটো এইখিনিয়ে আছিলে আজি টপিকটো তিনিটা ধুনীয়া শ্বৰ্টকাটৰ মই টিপছ এণ্ড ট্ৰিক্স আনিছোঁ আপোনালোকে চাই ল'ব নিজৰ কম্পিউটাৰত কৰি পিনি যেতিয়া আপোনাৰ বস্তু বুজি পাব ধুনীয়াকৈ আৰু ইয়াৰ পিছত মই আপোনাক ভিডিঅ' দিব চেষ্টা কৰিম মোৰ কিছুমান অফিচৰ কাম বা কিছুমান নিজৰ পাৰ্চনেল কামৰ কাৰণে মই ভিডিঅ' দিয়া হোৱা নাছিলে তো ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো আপুনি নতুন ছাবস্ক্ৰাইব কৰিব তো আজিলৈ ইমানে টিল দেন দাদা বাই বাই